বন্ধু অকল বন্ধু অকল আমাৰ আজি খেলখন লৈ আহিছোঁ কি আপোনালোকে প্ৰথমতে কাপকেইটা চাই লওক দহটা গাঁত আছে লগতে আমাৰ দশখিনি আহক চাই লবহি আপোনালোকে দশখিনি চাই লওক প্ৰথমতে ধুনীয়াকৈ এই পাঁচটা বল এই দহটা গাঁতৰ ভিতৰত সোমাব লাগিব মোক সোমাবজনে পাৰিব তাক আমি পাঁচটা গিফ্ট দিয়া হ'ব আমাৰ খেলখন বেছি প্ৰব্লেম নকৰি তেওঁলোক ষ্টাৰ্ট কৰি দিয়ে আমাৰ দশকৰ ভাগৰি গৈছেগৈ ঠিক আছে আমাৰ পাঁচটা বলৰ ভিতৰত যদি চিৰপৰ বাহিৰত যায়গৈ আউট হ'ব যদি এটা গাঁতত দুটাকৈ যদি এনেকৈ বল সোমাই যায়গৈ তেতিয়া আউট হ'ব ঠিক আছে ভালকে মারো হৈ গ'ল আমাৰ ইতিমধ্যে যিখন দহ কপি খেলখন আছিলে মানে দহটা গাঁতত পাঁচটা বল কোনোবা চেলেঞ্জ আছিলে সেই খেলখনত আমাৰ এই মহিলাগৰাকী উইনাৰ হৈছে আমি মহিলাগৰাকী উইনাৰ গিফ্টটো আমি পাঁচটা আইটেম দি দিছোঁ ঠিক আছে প্ৰথমতে আছে আপোনাৰ খোৱা তেল এক লিটাৰ এটা লগতে দালি এটা লগতে আপোনাৰ চেনি এটা চাউল এটা আৰু লগতে মাজা বটল এটা আৰু আপোনালোকৰ খেলখন খেলি কেনেকুৱা লাগিছিলে খেলখন খেলি বহুত ভাল লাগিছে ৰকি চেলেঞ্জ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে থেংক ইউ